Namaskar. Final report le swagatam studio ma paporiyar pratham tu khobor. Bongaigaon banor tandob huramara sigil ainodir mothauri noikhonor barhoni paniye mothauri ghor duar gos gosoni adi utuai niar bhoyongkor drishyo bondi hoise news agentor camerat. Bhutanor pra nami ohat hole mothauri singiniar folot kebakhonu gao banor kobolot porise ifale mothauri rokkhar babe bibhagyo kortipokkho ar prokhashone bihito byabostha nokorar folot singiniya buli sthaniya luk hokol khub byokto korise. Ainor bane kebar keba thaitu mothauri singi নিয়া ট্রাইজ ব্যাপক ক্ষয়ক্ষতিৰ সন্মুখীন হবলগীয়া হৈছে ইতিমধ্যে জিলাখনত বানে বহু লোকৰ ঘৰ দুৱাৰ ভাঙি ক্ষতি সাধন কৰিছে বানাক্ৰান্ত ৰাইজৰ আশ্ৰয়ৰ কাৰণে কেবা ঠাইত আশ্ৰয় শিবিৰ মুকলি কৰি দিয়া হৈছে আমি দৃশ্য দেখুৱাইছো বানে নিমিহতে উটুৱাই নিছে ঘৰ দুৱাৰ জলমগ্ন হৈ পৰিছে জিলাখনৰ কেবা ঠাইও ভূটানৰ পৰা নামি অহা পানী ঢলিয়া ধংখলিলা সৃষ্টি কৰিছে বঙাইগাঁওৰ দৃশ্য বঙাইগাঁওত বানৰ তাণ্ডৱৰ সৃষ্টি হৈছে হুৰামাৰাত আই নদীৰ মঠাউৰি সিগাৰ ফলত এনে ধৰণে এতিয়া ঘরে দুয়ারে পানি খুমাইছে জলমগ্ন হয়ে পড়েছে কেবাখনো গাঁও ঘর দুয়ার ভাঙি পড়াও দেখবলে পাওয়া গেছে ঢলর সংহার দিলা আরম্ভ হয়েছে বঙাইগাঁওত রাতিপুৱা হঠাৎ কি পানি আহিল যেটো আমাৰ ভূটানকুচন যেটো বান আছে এই বানটো তাৰমানে এৰি দিছে হঠাৎ হঠাৎ এৰি দিয়াৰ কাৰণে আমাৰ আইনদীটো বাঢ়ি গৈছে এতিয়া বাঢ়ি যোৱাৰ পিছত আমাৰ মালাজানী চেঁচা পানী গাৰুগাঁও চাৰা কলা এইবিলাক সব মানে ডুব গৈছে আর কি ঘৰৰ ভিতৰত মানে এক কোমৰ এক কোমৰ এতিয়া সব খাদ্য সামগ্ৰীখিনি সব নষ্ট হৈ গৈছে গৰু ছাগলী আনিব পৰা নাই এতিয়া মানুহখিনিও আহিব পৰা নাই আমাৰ কোনো প্ৰশাসনে ব্যৱস্থা লোৱা নাই অসমৰ ভূমিত অব্যাহত আছে নাগালেণ্ডৰ আগ্ৰাসন কাৰ্বি পাহাৰৰ সীমান্তত নগৰ বেদখল দলদলি সংৰক্ষিত বনাঞ্চলৰ লাহৰিজানৰ ভিসা দিশাপুৰত গীৰ্জা নিৰ্মাণৰ যোজা নগালোকৰ শনিবাৰে পৰে পৰা চল্লিশৰ পৰা পঞ্চাশ জনী এটা দলে আৰম্ভ কৰে নিৰ্মাণ কাৰ্য বেদখলকাৰীক বাধা দিবলৈ গৈ উভতিল বেটেলিয়ান আৰু বন বিভাগৰ লোক বন বিভাগে ঘটনা সন্দৰ্ভত অৱগত কৰিছে জিলা আৰক্ষী প্ৰশাসনক অসমৰ ভূমিত অব্যাহত আছে নগৰ বেদখল কাৰ্বি পাহাৰৰ ভূমি দখল কৰিছে নগাই সংৰক্ষিত বনাঞ্চলত গীৰ্জা নিৰ্মাণ কৰিছে তাকে লৈ যথেষ্ট ক্ষোভত ফাটি পৰিছে স্থানীয় বাসিন্দা আগ্ৰাসন এতিয়া হৈয়ে আছে নাগালেণ্ডৰ অসমত আমি বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাইছোঁ য'ত সীমান্ত সুৰক্ষাৰ বাবে ইতিমধ্যে আলোচনাৰ ওপৰত আলোচনা চলিছে বৈঠকৰ ওপৰত বৈঠক চলিছে কিন্তু সীমান্ত কিমান সুৰক্ষিত তাকে লৈ এতিয়া প্ৰশ্ন বিভিন্ন ঠাইত উত্থাপন হৈছে আমি ইতিমধ্যে কৈছোঁ যে বাধা দিবলৈ গৈছিল বন বিভাগ কিন্তু উভতি আহিবলগীয়া হ'ল অসমৰ ভূমিত অব্যাহত আছে নগাৰ আগ্ৰাসন কাৰ্বি আংলঙৰ সীমান্তত নগা আগ্ৰাসন কৰিছে গীৰ্জাঘৰ স্থাপন কৰিছে কাইলৈ দেশে পালন কৰিব 75 সংখ্যক স্বাধীনতা দিৱস স্বাধীনতা দিৱস উপলক্ষে আটক ধুনীয়াকৈ সজাই তোলা হৈছে উত্তৰ পূব সীমান্ত ৰেলৱে কাৰ্যালয় বৰ্ণময় হৈ পৰিছে কাৰ্যালয়টোৰ চৌদিশৰ পৰিৱেশ উত্তৰ পূব সীমান্ত ৰেলৱে তৰফৰ পৰা আকৰ্ষণীয় আলোকসজ্জাৰে সজাই তোলা হৈছে কাৰ্যালয়টি উত্তৰ পূব সীমান্ত ৰেলৱে কাইলৈ পুৱা মালিগাঁও ৰেলৱে ষ্টেডিয়ামত পালন কৰিব 75তম স্বাধীনতা দিৱস বৰ্ণিল উত্তৰ পূব সীমান্ত ৰেলৱে কাৰ্যালয় আমি দেখুৱাইছোঁ খুব সুন্দৰ আলোকসজ্জা কৰি তোলা হৈছে অতি আকৰ্ষণীয় কৰি তোলা হৈছে নিশ্চিতভাৱে দেখিবলৈ পোৱা গৈছে এটা ঠিক পূজাৰ দৰে লগা এটা পৰিৱেশ সৃষ্টি হৈছে এইবেলি বিভিন্ন ঠাইত বিশেষকৈ গুৱাহাটী মহানগৰৰ বিভিন্ন প্ৰান্তত আৰু আমি দেখুৱাইছোঁ উত্তৰ পূব সীমান্ত ৰেলৱে আকৰ্ষণীয় আলোকসজ্জাত উজ্বলিছে কাৰ্যালয়টো খুব ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে যথেষ্ট আকৰ্ষিত হৈ পৰিছে এবাৰ জাক জমকতাৰে স্বাধীনতা দিৱস পালন কৰা হ'ব 75 সংখ্যক কাৰণ যিহেতু কোভিড প্ৰট'কল মানি যথেষ্ট সংখ্যক লোকৰ সমাগম নহ'ব এটা সীমিত পৰিৱেশৰ মাজত পালন কৰা হ'ব 75 সংখ্যক স্বাধীনতা দিৱস আৰু এয়া আমি দেখুৱাই গৈছোঁ আলোকসজ্জাৰে সজ্জিত কৰিছে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে খুব সুন্দৰ এটা দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছোঁ উত্তৰ পূব সীমান্ত ৰেলৱে কাৰ্যালয়ৰ বৰ্ণিল দৃশ্য
আনিক ব্রেকিং নিউজ অসম আৰক্ষীৰ সগৰাকী বীৰ জোৱানলে মুখ্যমন্ত্ৰীৰ বিশেষ সেৱা পদক মৰণোত্তৰভাৱে 15 আগষ্টত প্ৰদান কৰিব পদক এছআই স্বপন কুমাৰ ৰয় হাবিলদাৰ শ্যাম সুন্দৰ দুসাত কনিষ্টবল সামসু জামান বৰভূঞা লিটন ফুকল বৈদ্য মজৰুল হক বৰভূঞা নজৰুল হুছেইনলৈ পদক দিয়া হ'ব লাইলাপুৰত শ্বহীদ হৈছিল বীৰ জোৱান কেইজন পাঁচ আৰক্ষী বিষয়ালৈ মুখ্যমন্ত্ৰীৰ উৎকৃষ্ট সেৱা পদক ঘোষণা আই পি এছ নিম্বলকাৰ বৈভৱ চন্দ্ৰকান্তলৈ পদক ঘোষণা পৰিদৰ্শক মুকুল কাকতি সত্যেন সিং হাজাৰী উপ পৰিদৰ্শক মৌলিক ব্ৰহ্মলৈ পদক কনিষ্টবল বৰ সিং বেলৈও আগবঢ়োৱা হৈছে পদক ব্ৰেকিং নিউজ পুনৰ এবাৰ কৈছো অসম আৰক্ষীৰ ছগৰাকী বীৰ জোৱানলৈ মুখ্যমন্ত্ৰীৰ বিশেষ সেৱা পদক মৰণোত্তৰভাৱে 15 আগষ্টত প্ৰদান কৰিব পদক এছআই স্বপন কুমাৰ ৰয় হাবিলদাৰ শ্যাম সুন্দৰ দুসাত কনিষ্টবল সামসু জামান বৰভূঞা লিটন ফুকল বৈদ্য মজৰুল হক বৰভূঞা নজৰুল হুছেইনলৈ এই পদক দিয়া হৈছে লাইলাপুৰত শ্বহীদ হৈছিল বীৰ জোৱান কেইজন পাঁচ আৰক্ষী বিষয়ালৈ মুখ্যমন্ত্ৰীৰ উৎকৃষ্ট সেৱা পদক ঘোষণা আই পি এছ নিম্বলকাৰ বৈভৱ চন্দ্ৰকান্তলৈ পদক ঘোষণা কৰা হৈছে পৰিদৰ্শক মুকুল কাকতি সত্যেন সিং হাজাৰী উপ পৰিদৰ্শক মৌলিক ব্ৰহ্মলৈ পদক ঘোষণা কৰা হৈছে কনিষ্টবল বৰ সিং বেলৈও আগবঢ়োৱা হৈছে পদক কলগছিয়াত ব্ৰাউন চুগাৰ সহ জালত পৰিছে সৰবৰাকাৰী ধৃত সৰবৰাকাৰীটো হৈছে শাহিদুল ইছলাম কলগছিয়াৰ খৰিচালা বজাৰত সৰভোগ আৰু বৰপেটা আৰক্ষীয়ে চলাইছিল গোপন অভিযান জব্দ কৰা ব্ৰাউন চুগাৰৰ আনুমানিক মূল্য প্ৰায় 2 লাখ টকা খৰিচালা বজাৰৰ এখন চাহৰ দোকানত ব্ৰাউন চুগাৰ বিক্ৰীৰ বাবে ৰৈ আছিল সৰবৰাকাৰীটো পুনৰ এবাৰ কৈছো কলগছিয়াত ব্ৰাউন চুগাৰ সহ জালত পৰিলে সৰবৰাকাৰী ধৃত সৰবৰাকাৰীটো শাহিদুল ইছলাম কলগছিয়াৰ খৰিচালা বজাৰত সৰভোগ আৰু বৰপেটা আৰক্ষীয়ে চলাইছিল গোপন অভিযান জব্দ কৰা ব্ৰাউন চুগাৰ আনুমানিক মূল্য প্ৰায় 2 লাখ টকা খৰিচালা বজাৰৰ এখন চাহৰ দোকানত ব্ৰাউন চুগাৰ বিক্ৰীৰ বাবে ৰৈ আছিল সৰবৰাকাৰীটো আন এটা গুৰুত্বপূৰ্ণ খবৰ অসমত সুস্থিৰ হৈ পৰিছে এতিয়া কৰোণা পৰিস্থিতি 755 জনলৈ হ্ৰাস পালে দৈনিক আক্ৰান্ত 24 ঘণ্টাত কৰোণাত মৃত্যু হৈছে 11 জনকৈ লোকৰ গুৱাহাটী মহানগৰীত আক্ৰান্ত হৈছে 124 জন লোক শনিবাৰে 107,473 জনৰ টেষ্ট সম্পন্ন পুনৰ কৈছো অসমত এতিয়া কৰোণা পৰিস্থিতি কিছু স্বাভাৱিক হৈ আহিছে 750 জনলৈ হ্ৰাস পাইছে দৈনিক আক্ৰান্তৰ সংখ্যা 24 ঘণ্টাত কৰোণাত মৃত্যু হৈছে 11 জন লোকৰ গুৱাহাটী মহানগৰীত আক্ৰান্ত 124 জন লোক শনিবাৰে 107,473 জনৰ টেষ্ট সম্পন্ন কৰা হৈছে খবৰ আৰু আছে সময় বিৰতি খন্তেক বিৰতিৰ পাছত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অনাধিকাৰ প্ৰৱেশ কৰি সুৰাপান কৰা যুৱকৰ দলক আটক কৰা হৈছে কহৰা বনাঞ্চলৰ হালধিবাৰীত প্ৰৱেশ কৰি সুৰাপান কৰিছিল 4 জন যুৱকে তেজপুৰত ঘৰ যুৱকৰ দলটোৰ বন বিভাগে আটক কৰি যুৱকেইজনক গতাই দিয়ে কহৰা আৰক্ষী পুনৰ কৈছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অনাধিকাৰ প্ৰৱেশ কৰি সুৰাপান কৰা যুৱকৰ দলক আটক কৰা হৈছে কহৰা বনাঞ্চলৰ হালধিবাৰীত প্ৰৱেশ কৰি সুৰাপান কৰিছিল 4 জন যুৱকে তেজপুৰত ঘৰ যুৱকৰ দলটো বন বিভাগে আটক কৰি যুৱকেইজনক গতাই দিছে কহৰা আৰক্ষী
যোৱাকালিৰ পৰা ইয়াতে এটা গড়ে আমাক দিগদাৰ দি আছিলে, মানে আমি কণ্ট্ৰল কৰিব পৰা নাই গড়টো। এই সেই টহলদাৰী কৰি থাকোঁতে হঠাতে চাৰিজন যুৱকে তেজপুৰৰ পৰা আহি পিনে জংঘলৰ ভিতৰত সোমাই মানে বিয়াৰ খাইছিলে। এই ক্ষেত্ৰত আমি তেওঁলোকক আটক কৰি লৈছিলোঁ। তেওঁলোকে এখন কিয়া চেল্টছত আহিছিলে, তেনেকুৱা একো পাৰ্মিট নাই তেওঁলোকৰ, আমি চালোঁ তেনেকুৱা একো পাৰ্মিশ্যন অন ডিউটি লেখা আছে, তেওঁলোকে এক্সিছ বেংকত কাম কৰা বুলি কৈছে। মাজুলীত এক মৰ্মান্তিক দৃশ্য দেখুৱা, মিনি ট্ৰাকেৰে চিকিৎসালয়লৈ অনা হ'ল পানীত পৰা কিশোৰীক। 108 এম্বুলেন্স সেৱালৈ ফোন কৰিও সঁহাৰি নাপালে ভুক্তভোগী পৰিয়াল। মাজুলীৰ মুদৈ বিল গাঁৱত এই ঘটনা সংঘটিত হৈছে, সাঁতুৰি থাকোঁতে সংঘটিত হৈছে এই ঘটনাটো। তাৰ পিছতে মিনি ট্ৰাকেৰে অনা হয় কিশোৰীগৰাকীক। মাজুলীত এই ঘটনা সংঘটিত হৈছে, মিনি ট্ৰাকেৰে চিকিৎসালয়লৈ অনা হৈছে পানীত পৰা এগৰাকী কিশোৰীক। 108 এম্বুলেন্স সেৱালৈ ফোন কৰিও কোনো ধৰণৰ সঁহাৰি নাপালে ভুক্তভোগী লোকে। মাজুলীৰ মুদৈ বিল গাঁৱত এই ঘটনাটো সংঘটিত হৈছে, সাঁতুৰি থাকোঁতে সংঘটিত হৈছে এই ঘটনাটো। ছোৱালীজনী পানীত পোৱাৰ পাছত ফোন কৰিছোঁ, তাৰপৰা মানে বিজি দেখাই আছোঁ। গুৱাহাটীৰ ফোন কৰিছোঁ, তাৰপৰা বোলে আমি যোগাযোগ কৰিছোঁ, তাৰপৰা বোলে দেখাইছে বিজি। তাৰপাছত আকৌ জেঙেৰাই এইখন গাড়ীয়ে লৈ আহিলোঁ। জেঙেৰাইৰ পৰা আকৌ এইখন গাড়ীতে যিটো ৰাস্তাত আনিছোঁ, মানে জেঙেৰাইৰ পৰা ফোন কৰিলোঁ, 109 বিজি দেখালোঁ। তাৰপৰা এতিয়া আকৌ যোৰহাট নিব লাগে, মানে বিজিয়ে দেখায়। 109 এইখন কি গাড়ী আনিছে? এইখন বলে এইবাৰ ত্ৰিপুৰাত খেলা হ'ব। 2023 চনৰ নিৰ্বাচনত ত্ৰিপুৰাত বিজেপিৰ বিৰুদ্ধে যুঁজিবলৈ তৎপৰতা আৰম্ভ কৰিছে তৃণমূল কংগ্ৰেছে। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ নিৰ্দেশত ৰাজ্যখনত উপস্থিত হৈছে তৃণমূল কংগ্ৰেছৰ এটা 9-জনীয়া দল। পুনৰ এবাৰ কৈছোঁ, এইবাৰ ত্ৰিপুৰাত খেলা হ'ব। 2023 চনৰ নিৰ্বাচনত ত্ৰিপুৰাত বিজেপিৰ বিৰুদ্ধে যুঁজিবলৈ এতিয়া তৎপৰ হৈ পৰিছে তৃণমূল কংগ্ৰেছ। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ নিৰ্দেশত ৰাজ্যখনত ইতিমধ্যে উপস্থিত হৈছে তৃণমূল কংগ্ৰেছৰ এটা 9-জনীয়া দল। আৰু তাৰপিছতে এনেধৰণে জনোৱা হৈছে আৰু সাজু হৈছে, বৰ্তমান বিৰোধী বিজেপিৰ বিৰুদ্ধে যুঁজ দিবৰ বাবে, 2023 নিৰ্বাচনৰ বাবে সাজু হৈছে ত্ৰিপুৰাৰ টি এম চি দল। আপনারা সংগঠিত হন, আমরা পিছন থেকে আমরা আপনাদের সঙ্গে আছি, কিন্তু আপনারা ফেস, আপনারাই মুখ। আমরা আপনাদের মমতা ব্যানার্জির বার্তা, মমতা ব্যানার্জির চিন্তা, মমতা ব্যানার্জির দর্শন, অভিষেক বন্দ্যোপাধ্যায়ের নেতৃত্ব, এগুলো সব আমরা আপনাদের দিয়ে যাবো। আপনারা সংগঠিত হয়ে এই এই অস্থায়ী সাম্প্রদায়িক শক্তিকে ত্রিপুরার মাটি ছাড়া করুন, ত্রিপুরাকে পিঠে ছাড়া করুন। অসম জাতীয় পৰিষদৰ গণস্বাক্ষৰ অভিযান। গণস্বাক্ষৰ অভিযানেৰে বৰঝাৰ বিমানবন্দৰত আদানী গ্ৰুপক হস্তান্তৰৰ প্ৰতিবাদ কৰা হৈছে। গণস্বাক্ষৰ অভিযানত উপস্থিত থাকে দলটোৰ সভাপতি লুৰিণজ্যোতি গগৈ। 9 আগষ্টৰ পৰা অব্যাহত ৰাখিছে গণস্বাক্ষৰ অভিযান। শ শ লোকে স্বেচ্ছাই ব্যক্তিগতকৰণৰ বিৰুদ্ধে স্বাক্ষৰ কৰিছে। পুনৰ কৈছোঁ, অসম জাতীয় পৰিষদৰ গণস্বাক্ষৰ অভিযান। গণস্বাক্ষৰ অভিযানেৰে বৰঝাৰ বিমানবন্দৰৰ আদানী গ্ৰুপক হস্তান্তৰৰ প্ৰতিবাদ কৰা হৈছে। গণস্বাক্ষৰ অভিযানত উপস্থিত থাকে দলটোৰ সভাপতি লুৰিণজ্যোতি গগৈ। 9 আগষ্টৰ পৰা অব্যাহত ৰাখিছে গণস্বাক্ষৰ অভিযান। শ শ লোকে স্বেচ্ছাই ব্যক্তিগতকৰণৰ বিৰুদ্ধে কৰিছে স্বাক্ষৰ। ৰিপৰ্টটো যেতিয়া আদানীক দিবলৈ ওলাইছে, ইয়াত যিসকল নিবিদা হৈছে, নিবিদা আপোনালোকে দেখিবলৈ পাব যে ইয়াত 160 টকা দিব বুলি কৈছে পাৰ এজন এজন যি পেছেঞ্জাৰ, যিসকল আৰোহী হ'ব। এই আন্তঃদেশীয় যিবোৰ বিমান আছে তাৰ উপৰিও আন্তঃৰাষ্ট্ৰীয় বিমানবোৰত তেওঁলোকে 320 টকাকৈ দিব বুলি কৈছে, কিন্তু ইয়াতকৈ আগতে এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া ইয়াতকৈ বেছি টকা দি আছে। আৰু ইয়াত ইয়াৰ পিছত যেতিয়া দিন বাঢ়িব, এইটো টকা বাঢ়িব নে নাবাঢ়িব সেই সম্পৰ্কতো নিবিদাত কোনো উল্লেখ কৰা নাই। ৰাজপথৰ চান্দা তুলি ৰোষত পৰিল গজৰাজ। আৰক্ষীয়ে থানালৈ আনিলে গজৰাজক। ৰাজপথৰ সৃষ্টি কৰিছিল যানজঁটৰ। গজৰাজ সহ আৰক্ষীয়ে থানালৈ আনিলে মাওতক। যান বাহন আইন উলংঘনকাৰীৰ বিৰুদ্ধে কঠোৰ নগাঁও আৰক্ষী। শুকুৰবাৰৰ এই দৃশ্যই আলোড়ন তুলিছিল। হেলমেট নিপিন্ধাৰ বাবেই স্কুটি চালকক ৰখাবলৈ যাওঁতে এইদৰে চুচৰি যাবলগীয়া হৈছিল ট্ৰেফিক ইন্সপেক্টৰ। পিছে এইবাৰ যান বাহন আৰক্ষীৰ ৰোষত উদণ্ড যুৱক নহয়, ৰোষত পৰিছে গজৰাজ। এই দৃশ্য নগাঁৱৰ। নগাঁও থানাৰ চৌহদত এটা প্ৰকাণ্ড ঘৰজীয়া হাতী। কিন্তু থানাত কি কৰিছে হাতীটোৱে?
কিয় থানালৈ আহিবলগীয়া হল এই হাতীটো। মাউতৰ মতে চিকিৎসাৰ বাবে চিকিৎসকৰ ওচৰলৈ আনিছিল হাতীটো আৰু তাৰ পিছত পথচাৰীৰ পৰা সংগ্ৰহ কৰিছিল খাদ্যবস্তু। পথত হৈছিল তীব্ৰ যানজট। সেই সময়তে এই পথেৰে গৈছিল নগাঁৱৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ। পথত যানজটৰ সৃষ্টি হোৱাৰ বাবেই আৰক্ষী অধীক্ষকৰ নিৰ্দেশ মৰ্মে আটক কৰি অনা হ'ল মাউত হহ হাতীটো। হাতী মানে এইটো আটক কৰা নাই, কি আছে কি হাতীটো এনেকুৱা বহুত দিন দেখিলে মানে এনেকুৱা মনত হয় না কি খুব ইনচেণ্ট হয় বস্তুটো, কথাটো চালে আমি প্ৰণামো কৰোঁ, আমিও কৰোঁ হা, দেখিলে আমাৰ তো এটা ধৰ্ম আছে, কালচাৰ আছে প্ৰণাম কৰাৰ, এইটো কৰি যাওঁ। কিন্তু আমি লাষ্ট গত কদিন ধৰে আমি এটা খবৰ কণ্টিনিউছলি পাই আছোঁ কি দুটা তিনিটা ল'ৰাই হাতী লৈ ঘূৰি দাদাগিৰি কৰি আছে, মানে মানুহ হাতী দেখাই দেখাই পইচা কাঢ়ি লোৱাৰ ধান্দা, গৈ ৰাস্তা ব্লক কৰি দিছে, কৈছে এতিয়া গণেশ ঠাকুৰ আছে এইটো 500 টকা দিওঁ এটা ৰাস্তা নুখুলিব। তো সেইচব যেতিয়া হ'লে কেনেকুৱা হ'ব, কালি হাতী যদি পাগলা হৈ যায় বা কিছু মেণ্টেলি ডিষ্টাৰ্ব হ'লে বা খং কৰিলে তো কিমান মানুহ প্ৰাণ যাব। দিনটো থাকি সন্ধিয়া ঘৰমুৱা হ'ল হাতী আৰু হাতীৰ গৰাকী। আইন অমান্য কৰাৰ অপৰাধত হাতীক আটক কৰাৰ ঘটনাই আমোদ যোগাইছে সকলোকে। আইন ভংগকাৰী হাতী চাবলৈ শুকুৰবাৰৰ দিনটোত নগাঁও সদৰ থানাৰ চৌহদত ভিৰ কৰিলে বহুজনে। নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট। আৰু ইয়াৰ লগে লগে ফাইনেল ৰিপৰ্টৰ পৰা বিদায় লৈছো, নমস্কাৰ। करते सब कुछ ऑन ट्रैक, स्ट्रांग है माइथन, फ्लेक्सिबल माइथन, बड़ा समझदार, निर्मनोर मानदंड,